সাধাৰণজনৰ বাবে চৰকাৰে লৈছে এটা ভাল সিদ্ধান্ত, এটা ডাঙৰ সিদ্ধান্ত। আপুনিও পাব পাৰে 50,000 টকা মাত্ৰ কেইটামান কাম কৰি। আপোনাৰ একাউণ্টত সোমাব পাৰে 50,000 টকা মাত্ৰ কেইটামান আপুনি নিয়ম পালন কৰিলে আপোনাৰ একাউণ্টত সোমাব 50,000 টকা। চৰকাৰে লৈছে এটা ডাঙৰ সিদ্ধান্ত, চৰকাৰে কিছুসংখ্যক লোকৰ বাবে এই ডাঙৰ সিদ্ধান্তটো গ্ৰহণ কৰিছে। 50,000 টকা প্ৰদান কৰা হ'ব কিছুসংখ্যক ব্যক্তিক, আপুনিও লাভ কৰিব পাৰে এই 50,000 টকা। কেনেদৰে লাভ কৰিব 50,000 টকা আমি আপোনালোকক জনাব বিচাৰিছোঁ। চৰকাৰে দিব আপোনাক 50,000 টকা, 1 টকা 2 টকা বা 1,000 2,000 নহয়, 50,000 টকা আপুনিও লাভ কৰিব পাৰে চৰকাৰৰ ফালৰ পৰা। ক্ষুদ্ৰ ব্যৱসায়ীসকললৈ কেন্দ্ৰীয় চৰকাৰৰ অভিলাষী আঁচনি। আপুনি যদি ক্ষুদ্ৰ ব্যৱসায়ী তেতিয়াহ'লে আপুনি লাভ কৰিব পাৰে এই টকা। পদপথৰ ব্যৱসায়ীসকলক চৰকাৰে দিব 50,000 টকাৰ ঋণ। যিসকলে পদপথত ব্যৱসায় কৰে তেওঁলোকৰ বাবে লৈ আহিছোঁ এটা ডাঙৰ খবৰ, ভাল খবৰ। ফল মূল পাচলি বিক্ৰেতা, পাণ তামোলৰ দোকানীয়ে লাভ কৰিব পাৰে এই ধন। নাপিত ধোবাসকলেও কৰিব পাৰিব এই আঁচনিৰ বাবে আবেদন। এই আঁচনিয়ে সকলোকে সামৰি ল'ব বিচাৰিছে, পাণ তামোলৰ বিক্ৰেতাৰ পৰা ধোবা নাপিত সকলোকে। পি এম স্বনিধি আঁচনিৰ জৰিয়তে পদপথৰ ব্যৱসায়ীসকলে লাভ কৰিব এই ধন। পি এম স্বনিধি mohua.gov.in ৱেবছাইটত আবেদন কৰিব পাৰিব আপুনি। আপুনি আবেদন কৰিব পাৰে এই আঁচনিত। আবেদন কৰিবলৈ নালাগে কোনো অন্যান্য নথি পত্ৰ, কোনো নথি পত্ৰৰ কথা আপুনি চিন্তা কৰিব নালাগে। কোনো নথি পত্ৰ বিচাৰি আপুনি হাহাকাৰ কৰিব নালাগে, মাত্ৰ আপুনি আবেদন কৰিব লাগে। আধাৰ কাৰ্ড, ভোটাৰ পৰিচয় পত্ৰ থাকিলে আপুনি আবেদন কৰিব পাৰিব। সুতৰ হাৰ অবিহনে পৰিশোধ কৰিব পাৰিব আপুনি ঋণ। মাত্ৰ আপুনি সুতৰ বাবে হাহাকাৰ কৰিব নালাগে। প্ৰথম ঋণ এবছৰত পৰিশোধ কৰাৰ দ্বিতীয়বাৰ লাভ কৰিব দুগুণ ধনৰাশি। যদি আপুনি প্ৰথম বছৰতে প্ৰথমখিনি আপুনি যদি পৰিশোধ কৰে যি ঋণ, সেই ঋণ তেতিয়াহ'লে আপুনি আকৌ দ্বিতীয়বাৰ পাব। 2024 চনৰ ডিচেম্বৰ মাহলৈ ল'ব পাৰিব এই ঋণ। পৰিয়ালৰ কেৱল এজন ব্যক্তিহে লাভ কৰিব পাৰিব এই আঁচনিৰ ধন বা এই আঁচনিৰ ধনৰ লাভ। চৰকাৰে দিব আপোনাক 50,000 টকা, আৰু 50,000 টকা আপুনি প্ৰত্যেকেই পাব পাৰিব। 50,000 টকা ক্ষুদ্ৰ ব্যৱসায়ীসকলে লাভ কৰিব পাৰিব। কি কি ব্যৱসায় কৰিলে আপুনি লাভ কৰিব পাৰিব? ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ ভিতৰত কাক কাক ইনক্লুড কৰা হৈছে বা কাক কাক অন্তৰ্ভুক্ত কৰা হৈছে? পদপথৰ ব্যৱসায়ীসকলক চৰকাৰে দিব 50,000 টকা। যদি পদপথত আপুনি ব্যৱসায় কৰিছে তেতিয়াহ'লে আপুনি লাভ কৰিব পাৰিব এই 50,000 টকাৰ ঋণ। ফল মূল পাচলি বিক্ৰেতা, পাণ তামোলৰ দোকানীয়ে লাভ কৰিব পাৰিব 50,000 টকাৰ ঋণ। নাপিত ধোবাসকলকো এই আঁচনিৰ ভিতৰত অন্তৰ্ভুক্ত কৰি লোৱা হৈছে। নাবিদ ধোপাসকল অৰ্থাৎ সকলোকে ইয়াৰ ভিতৰত অন্তৰ্ভুক্ত কৰা হৈছে। পি এম স্বনিধি আঁচনিৰ জৰিয়তে পদপথৰ ব্যৱসায়ীসকলে লাভ কৰিব পাৰিব এই ধন। পি এম স্বনিধি mohua.gov.in ৱেবছাইটত আপুনি আবেদন কৰিব পাৰিব আৰু তাৰপিছত আপুনি এই ধন লাভ কৰিব পাৰিব। এই আঁচনিত আবেদন কৰিবলৈ নালাগে কোনো অন্যান্য নথিপত্ৰ। নথিপত্ৰৰ বাবে আপুনি হাহাকাৰ কৰিব নালাগে, কোনো অন্যান্য নথিপত্ৰ নালাগে। আধাৰ কাৰ্ড, ভোটাৰ পৰিচয় পত্ৰ, ৰেচন কাৰ্ড, পাছবুকৰ ফটোকপি প্ৰয়োজন হ'ব। অৰ্থাৎ যিখিনি আপোনাৰ লগত আছে সেইখিনি কাগজ হ'লেই আপুনি পাই যাব। সুতৰ হাৰ অবিহনে পৰিশোধ কৰিব পাৰিব ঋণ। আপুনি সুতৰ হাৰ বহু দিব নালাগে, সুত দিব নালাগে, আপুনি ঋণ পৰিশোধ কৰিব পাৰে। প্ৰথম ঋণ এবছৰত পৰিশোধ কৰাৰ দ্বিতীয়বাৰ লাভ কৰিব দুগুণ ধন ৰাখি। প্ৰথম বছৰত যদি আপুনি পৰিশোধ কৰে ঋণ তেতিয়াহ'লে দুবাৰ দুগুণ পাব। 2024 চনৰ ডিচেম্বৰ মাহলৈ ল'ব পাৰিব এই আঁচনিৰ সুবিধা। আমি আপোনালোকক জনাই আছোঁ আজিৰ দিনটোৰ অন্যতম ডাঙৰ খবৰটো, ভাল খবৰটো, চৰকাৰে লৈছে এই ডাঙৰ সিদ্ধান্ত। আপুনিও লাভ কৰিব পাৰে এই 50,000 টকা। আপুনিও যদি ক্ষুদ্ৰ ব্যৱসায়ী তেতিয়াহ'লে আপুনি লাভ কৰিব পাৰে এই অভিলাষী আঁচনিৰ ধন। ফল মূল পাচলি বিক্ৰেতা, পাণ তামোলৰ দোকানী সকলোৱে লাভ কৰিব পাৰে এই ধন। নাপিত ধোবাসকলে কৰিব পাৰিব এই আঁচনিৰ বাবে আবেদন। পি এম স্বনিধি আঁচনিৰ জৰিয়তে পদপথৰ ব্যৱসায়ীসকলে লাভ কৰিব এই সুবিধা। পি এম স্বনিধি mohua.gov.in ৱেবছাইটত কৰিব পাৰিব আপুনি আবেদন। এই আঁচনিৰ আবেদন কৰিবৰ বাবে আপোনাক নথি পত্ৰৰ প্ৰয়োজন নহয়। আপুনি নথি পত্ৰ বিচাৰি হাহাকাৰ কৰিব নালাগে। আপোনাৰ লগত থকা আধাৰ কাৰ্ড, ভোটাৰ পৰিচয় পত্ৰ, ৰেচন কাৰ্ড, পাছবুকৰ ফটোকপিৰ প্ৰয়োজন হ'ব। সুতৰ হাৰ অবিহনে পৰিশোধ কৰিব পাৰিব আপুনি ধন। প্ৰথম ঋণ এবছৰত পৰিশোধ কৰাৰ পিছতে আপুনি দ্বিতীয়বাৰ ঋণ লাভ কৰিব।